ৰাজদীপ ইতিমধ্যে 3:30 বজাৰ পৰা উজান বজাৰৰ যি মাছৰ বজাৰ সেই মাছৰ বজাৰত গ্ৰাহকৰ অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে আমি এইখিনি মুহূৰ্তত পোনপটে কৈ পৰিবেশসমূহ দেখুৱাম ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱ শইকীয়া আছে আৰু মাছৰ বজাৰ বুলি ক'লে উজান বজাৰৰ কথাটো পোনপ্ৰথমে মনলৈ আহে কিয়নো কংক্ৰিটৰ গুৱাহাটী মহানগৰীত উজান বজাৰলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বৃহৎ আকাৰৰ মাছসমূহ ইয়ালৈ আহে আৰু ৰাইজে হেতা ওপৰা লগোৱা পৰিলক্ষিত হয় মাছ ক্ৰয় কৰাৰ কাৰণে আৰু আজিও সেই একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে উজান বজাৰত ৰাতিপুৱাৰ ভাগৰ পৰা আমি যিহেতু পৰিৱেশটো দেখুৱাইছোঁ এইখিনি মুহূৰ্ততো সেই গ্ৰাহকৰ ভিৰ কমা নাই আমি গ্ৰাহকৰ ভিৰ পোনপটীয়াকৈ দেখুৱাইছোঁ উজান বজাৰত প্ৰায় 10-15 কিলো ওজনৰ ডাঙৰ ডাঙৰ মাছ ইয়াত দেখিবলৈ পোৱা গৈছে থলুৱা মাছো দেখিবলৈ পোৱা গৈছে যিহেতু অসমৰ বিভিন্ন বিল নাইবা পুখুৰী যিসমূহ আছে সেই পুখুৰীসমূহৰ পৰা মাছসমূহ ইয়ালৈ আহে আৰু ক্ৰয় কৰালৈ আমি দেখুৱাইছোঁ এয়া হৈছে বাহু মাছ অর্থাৎ ভকুয়া মাছ ডাঙৰ ডাঙৰ ভকুৱা মাছ এটা ৰৌ দেখুৱাইছোঁ সম্ভৱতঃ এইটোৱে হৈছে আজি উজান বজাৰত আটাইতকৈ ডাঙৰ ৰৌ এই ৰৌটো অৰ্জন হৈছে 15 কিলো আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু যথেষ্ট সংখ্যক গ্ৰাহকো আছে আমি দেখুৱাইছোঁ চিতল ৰৌ আৰি যিসমূহ আচলতে মাছ সেই মাছসমূহ উভয়নদী হোৱা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তৰ পৰা মাছসমূহ আহিছে ক'ৰ পৰা আনিছে মাছসমূহ এইটো গংগা নদী পাটনা কিমান ডাঙৰ ওজনৰ মাছ আছে আপোনালোকৰ ডাঙৰ আছে আপোনাৰ কাটলা আছে আৰি আছে চিতল আছে কিমান ওজনৰ কাটলা আপোনাৰ 15 কেজি আৰি কিমান আৰি আৰি 9 কেজি 10 কেজি চাইজৰ কিলো কিমান কে দিছে আৰি কিলো 900 আৰু কাটলা কাটলা আপোনাৰ 500 কেনেকে চিতল 1200 নিশ্চয়কৈ মাছৰ আকাৰ অনুসৰি দামসমূহ বেলেগ বেলেগ আৰু পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া হৈছে এটা প্ৰকাণ্ড চিতল এই চিতলটোত আছে 15 কিলো ইতিমধ্যেই বিক্ৰেতাই উল্লেখ কৰিছে এই কথা গতিকে আজি এইধৰণে দেখিবলৈ পোৱা গৈছে সমগ্ৰ উজান বজাৰত উভয়নদী পৰিৱেশ আমি মানুহ দেখুৱাম চাওক কি ধৰণৰ মানুহৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে সমগ্ৰ উজান বজাৰৰ এই পাইকাৰী বজাৰত আমি দেখুৱাইছোঁ পোনপটীয়াকৈ এয়া হৈছে উজান বজাৰৰ দৃশ্য লোকাৰণ্য পৰিৱেশে বিৰাজ কৰিছে ৰাতিপুৱাৰ ভাগতেই ৰাতিপুৱা 3:30 বজাৰ পৰা এই যে মাছৰ বজাৰ এই মাছৰ বজাৰত গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে বিভিন্ন মাছ আৰি ৰৌ ভকুৱা চিতল সকলো মাছ ইয়াত উপলব্ধ আৰু ইয়াৰ পৰাই যিহেতু গুৱাহাটী মহানগৰীৰ অন্যান্য বজাৰ বা ৰাজ্যৰ অন্যান্য বজাৰলৈ মাছসমূহ যায় অৰ্থাৎ খুচুৰা বিক্ৰী কৰাৰ বাবে মাছসমূহ যায় গতিকে ইয়াতে ইয়াৰ পৰা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকবিধ মাছ সৰু সৰু ডাঙৰ সকলো মাছ আছে ক'ৰ পৰা আনিছে মাছ মাছ আনিছে বৰপেটা মাছৰ পৰা বৰপেটাৰ মাছ দাম এইটো আৰিৰ দাম আপোনাৰ 900 টকা আৰু চিতলৰ দাম আছে আপোনাৰ 600 টকা 500 টকা এনেকুৱা দাম আছে ডাঙৰ কিমান ডাঙৰ মাছ আনিছে ডাঙৰ মানে 6 কিলো আনিছোঁ 6 কিলো কি মাছ আছে 6 কিলো মানে ই আছে চিতল আছে আপোনাৰ চিতল আছে নিশ্চয়কৈ এইধৰণে তেওঁলোকে বিভিন্ন ঠাইৰ পৰা বৰপেটাৰ পৰা তেওঁলোকে মাছ আনিছে আৰু উৰুকাৰ নিশা সকলোৱে লগে ভাগে এসাজ খোৱাৰ উদ্দেশ্যে যিহেতু ডাঙৰ ডাঙৰ মাছটো ক্ৰয় কৰা পৰিলক্ষিত হয় উজান বজাৰৰ পৰিৱেশ দেখুৱাইছোঁ উজান বজাৰত এইদৰেই ৰাইজৰ ভিৰ ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিছে